everyone and welcome again to e-Training. Today we'll discuss a question of trust from your supplementary reader Footprints Without Fear. We'll discuss its detailed summary and then question and answers. First, we'll learn about the chapter a little bit. Chapter to kihor upor likha hoise. A brief introduction to the writer. Writer joner upor teo kenukwa dhoroner writing likhisile ba teo ketko janmo hoisile তাৰ ওপৰত আমি পঢ়িম and then detailed summary of the chapter. তাৰপিছত আমি discuss কৰিম question and answers that might come in your exam. First, a question of trust. Chapter to kihor oporot hoy. A Question of Trust by Victor Canning is a witty story about Horace Danby, a man who looks like a simple, kind gentleman but secretly lives a very unusual life. So, story to kihor oporot hoy. Story to ejon মানুহৰ ওপৰত যাৰ নাম হৈছে হৰেছ ডেনবি সো হৰেছ ডেনবি এজন এনেকুৱা মানুহ হয় যাক মানে দেখা তেনেকুৱা লাগে বহুত সিম্পল হয় এন্ড দেন বহুত কাইন্ড হাৰ্টেড হয় বাট তেওঁ এটা সিক্ৰেট লাইফ তেওঁ জিয়াই আছে মানে আমি ক'ব লাগিব তেওঁৰ দুটা লাইফ আছে এটা লাইফত আমি যেটো মানুহে সবে মানে তেওঁক সবে জানে সিম্পল এন্ড কাইন্ড হয় বুলি বহুত সাধাৰণ ভাৱে জিয়াই থাকে এজন সাধাৰণ মানুহ হয় বাট তেওঁৰ লাইফটো এটা বহুত আনইউজুৱেল হয় কিয় হয় He loves books and seems harmless. Yet, once a year, he commits a clever robbery. So, তেওঁ কি হয় এজন সাধাৰণ মানুহ হয় যোনে বুক ভাল পায় বুক পঢ়ি ভাল পায় এণ্ড তেওঁ বহুত হাৰ্মলেছ হয় মানুহক কাকো মাৰপিট নকৰে হিংস্ৰ নহয় বাট তেওঁ কি কৰে প্ৰতি বছৰে এবাৰ তেওঁ এটা ক্ৰাইম এটা কমিট কৰে কি ক্ৰাইম কৰে তেওঁ এটা ৰবেৰী কৰে ডকাইতি কৰে ক'ত কৰে But one day, when he thinks he has found the perfect chance, something unexpected happens that completely changes his plan. So, edin ki hoy teo teneke robbery koribo jaute teo bhabile je okay aji ma bahut dangor mane bostu hatot pam but teo ki hoy tetia eta bahut নাভাবা নিচিন্তা এটা ঘটনা ঘটি যায় গুটেই তেওঁৰ প্ল্যানটোৱে চেঞ্জ হৈ যায় কমপ্লিটলি চেঞ্জ হৈ যায় the story shows how even the smartest tricksters can sometimes be outsmarted তো ষ্টৰীটোৰ পৰা আমি কি দেখা পাম ষ্টৰীটোত ৰাইটাৰে এইটোৱে দেখাব খুজিছে যে কেনেকে এজন ট্ৰিকষ্টাৰ যোনে বেলেগক ট্ৰিক কৰে সেই মানুহজনকে কেনেকে কোনোবা সময়ত সেই মানুহজন নিজেই ট্ৰিক হৈ যাব পাৰে সো সেইটোৱে a question of trust এইটো ষ্টৰীত সেইটোৱে দেখাব বিচাৰিছে ভিক্টৰ কেনিঙে Now let's learn a little bit about Victor Canning. Is it Victor? Yes, it is Victor Canning, not Cunning. So Victor Canning was born in 1911 and he died in 1986. He was a famous English author known for his suspense, adventure and mystery stories. So teo Victor Canning kenukwa writing likhisile যিবিলাক এডভেঞ্চাৰাছ ষ্টৰী হয় বা মিষ্ট্ৰি ষ্টৰীজ হয় য'ত মানে মিষ্ট্ৰি থাকে লাইক বহুত কিবা ধৰণৰ মানে এনেকুৱা থ্ৰিলিং সাসপেন্স থাকে যিবিলাক আমি গম নাপাওঁ আনএক্সপেক্টেড টুইষ্ট এণ্ড টাৰ্নছ এইবিলাক থাকে সো সেইবিলাক তেওঁ তাৰ ওপৰত লিখিছিলে তেওঁ ইংলিছ অথৰ আছিলে হি ৰোট মেনি নভেলছ এণ্ড শ্বৰ্ট ষ্টৰীজ that often included clever plots unexpected twists and humor সো তেওঁ যিবিলাক ষ্টৰীজ এণ্ড নভেলছ লিখিছিলে সেইবিলাকত বহুত প্লট আছিলে বহুত ধৰণৰ প্লট টুইষ্ট আছিলে যিবিলাক পতককে প্লট বিলাক চেঞ্জ হৈ যায় আনএক্সপেক্টেডলি প্লট বিলাক চেঞ্জ হৈ যায় তেনেকুৱা ধৰণৰ প্লট টুইষ্ট আছিলে এণ্ড দেন হিউমাৰ আছিলে মানে হাস্যৰসাত্মক এলিমেণ্টছো আছিলে Canning's writing style keeps readers engaged by blending suspense with wit, making ordinary characters appear extraordinary through their cleverness. So তেওঁ ষ্টৰীটো ষ্টৰীবিলাক কেনেকুৱাকে লিখিছিলে য'ত মানে সাসপেন্স আছিলে এণ্ড ইন্টেলিজেন্সও আছিলে মানুহবিলাকৰ ইন্টেলিজেন্স থাকে উইথ থাকে আৰু তেনেকৈ অৰ্ডিনাৰী কেৰেক্টাৰ বিলাকে কি কৰে নিজকে আমাৰ সন্মুখত মানে ৰিডাৰৰ সন্মুখত তেওঁলোকৰ মানে যিটো কেৰেক্টাৰ হয় সেইটোৱে চেঞ্জ হৈ যায় তেওঁলোকৰ প্ৰতি আমাৰ যিটো ধাৰণা হয় সেইটোৱে চেঞ্জ হৈ যায় সো এনেকুৱা ধৰণৰ তেওঁ কেৰেক্টাৰ বিলাক ইনক্লুড কৰিছিলে ষ্টৰী বিলাকত A Question of Trust is a good example of his skill in creating a story that surprises readers while entertaining them. So মানে a question of trust to এনেকুৱা এটা example হয় ওপৰৰ নিচিনাই যিটো মানে ৰিডাৰৰ attention grab কৰিব পাৰে কেনেকৈ attention grab কৰিব পাৰে ৰিডাৰছে তেওঁলোকক entertainও কৰে and then surpriseও হৈ যায় ৰিডাৰ বিলাক পঢ়ি পেলাই First, before starting the story, let's discuss some difficult words that you might come across while reading the story. One is witty. So witty mane ki hoy showing clever humor. So mane
যিবিলাকে পটককে মানে হিউমাৰ দেখুৱাব পাৰে, ক্লেভাৰ, যোন মানে বহুত বুদ্ধিয়কো হয়, এণ্ড দেন যোন মানে মানুহ বুদ্ধিয়কো হয়, এণ্ড দেন ইণ্টেলিজেণ্টটো হয়। ৰবাৰী, দ্য এক্ট অফ ষ্টিলিং ফ্ৰম চামৱান অৰ চামৱেৰ। তো ক'ৰবাৰ পৰা কিবা বস্তু চুৰ কৰি আনা, কাৰোবাৰ পৰা বা ক'ৰবাৰ পৰা জোৰ জবৰদস্তি কৰি এনেকুৱাকে চুৰ কৰি আনা। ছাছপেন্স, আ ষ্টেট অফ এক্সাইটমেণ্ট অৰ টেনশ্যন এবাউট হোৱাট উইল হেপেন নেক্সট। ত' ছাছপেন্স মানে হৈছে মানুহৰ এক্সাইটমেণ্ট হৈ থকা। কিছুমান ষ্টৰি পঢ়িলে আমি এক্সাইটেড হৈ থাকোঁ যে ইয়াৰ পিছত কি হ'ব, লাইক ইয়াৰ পিছত এইখিনি কি হ'ব, এতিয়া কি হ'ব। চ' সেইটো ইজ ছাছপেন্স। ট্ৰিকষ্টাৰ, আ পাৰ্চন হু চিটছ অৰ ডিচিভছ আদাৰ্ছ ক্লেভাৰলি। চ' ট্ৰিকষ্টাৰ মানে হৈছে এজন মানুহ যোনে বেলেগক পটককে মানে ট্ৰিক কৰিব পাৰে, লাইক ডিচিভ কৰিব পাৰে, বহুত বুদ্ধি লগাই পেলাই বেলেগ মানুহক বহুত মানে ডিচিভ কৰিব পাৰে। কানিং, কানিং হৈছে ক্লেভাৰ ইন এ ডিজনেষ্ট অৰ ট্ৰিকি ৱে। কানিং মানে যিটো ডিজনেষ্ট, অনেষ্ট নহয়, মানুহজন সৎ নহয়, বাট এটা বেয়া ধৰণে অকণমান ক্লেভাৰ হয়, বুদ্ধি থকা। A sudden change, twist মানে হৈছে a sudden change in the story, often surprising reader. তো ষ্টৰিটোৰ ওপৰত যিখিনি ছাডেনলি চেঞ্জ হৈ যায়, প্লট টুইষ্ট হৈ যায় বুলি যে আমি কওঁ, পটককে ষ্টৰিটো বেলেগ ফালে গুচি গ'ল, আমি ভাবি আছিলো কিবা, বাট পটককে তাতে বেলেগ এটা হৈ গ'ল। চ' ডেট ইজ টুইষ্ট। যিটোৱে মানে ৰিডাৰক ষ্টৰিটোৰ লগত বান্ধাই ৰাখে, মানে আমাৰ এটেনশ্যন গ্ৰেপ কৰিব পাৰে, আমাক ষ্টৰিটোৰ লগত মানে আমাৰ এটা কানেকশ্যন টাইপ হৈ যায়, লাইক অ'কে এইটোতো এনেকুৱা আছিলে বাট এনেকুৱা হৈ গ'ল, ত' সেইটোক কয় টুইষ্ট। ইনজিনিয়াছ মিনছ ভেৰি ক্লেভাৰ এণ্ড ইনভেণ্টিভ। চ' মানে বহুত ক্লেভাৰ, বহুত বেছি বুদ্ধিয়ক হয়। ডিচেপ্টিভ, এবল টু ফাইণ্ড ক্লেভাৰ ৱেজ টু চল্ভ প্ৰব্লেমছ। ত' ডিচেপশ্যন মানে কিছুমান প্ৰব্লেম চল্ভ কৰিবৰ কাৰণে কিছুমান বুদ্ধি লগাই পেলাই যোনে কাম কৰিব পাৰে, সেইখিনিক কয় ডিচেপশ্যন। নাও দ্য চামাৰী অফ দ্য কুৱেশ্যন অফ ট্ৰাষ্ট। চ' ষ্টৰিটো কিহৰ ওপৰত হয়, ষ্টৰিটো কেনেকৈ ষ্টাৰ্ট হৈছে, কেনেকৈ শেষ হৈছে, চ' এইটো কিহৰ ওপৰত হয়। আমি যিটো পঢ়িছিলোঁ ষ্টৰিটো, যে এজন কাৰ ওপৰত পঢ়িছিলোঁ আমি, কাৰ ওপৰত আছিলে ষ্টৰিটো, এইটো আছিলে এজন ট্ৰিকষ্টাৰৰ ওপৰত, হৰেছ ডেনবি। চ' মানে তেওঁৰ ওপৰত ষ্টৰিটো মানে কেনেকৈ ষ্টাৰ্ট হয় এণ্ড কেনেকৈ শেষ হয়, সেইটোৰ ওপৰত আমি এতিয়া পঢ়িম। দ্য ষ্টৰি বিগিনছ উইথ দ্য ইন্ট্ৰডাকশ্যন অফ হৰেছ ডেনবি, a 50-year-old man who seems to be a respectable and honest gentleman. So ষ্টৰিটো কেতিয়া আৰম্ভ হয়, হৰেছ ডেনবিৰ ইন্ট্ৰডাকশ্যনৰ পৰা। তেওঁৰ ইন্ট্ৰডাকশ্যন দিয়ে যে হৰেছ ডেনবি আছিলে এজন 50 বছৰীয়া এজন মানুহ, যোন মানে বহুত সৎ মানুহ হয়, অনেষ্ট হয়, এণ্ড ৰেচপেক্টেবল হয়। On the surface, he leads a simple life, loves reading books and maintains a good reputation. তো মানে বাহিৰৰ পৰা চালে এনেকুৱা লাগে যে তেওঁ বহুত মানে এজন মানে চিম্পল মানুহ হয়, এজন সাধাৰণ মানুহ হয়, আমাৰ নিচিনাই মানুহ হয়, যোনে বুক পঢ়ি ভাল পায়, এণ্ড দেন সাধাৰণভাৱে থাকে, এণ্ড তেওঁ কি হয়, মেইনটেইনছ এ গুড ৰেপুটেশ্যন, এণ্ড মানুহে তেওঁক ভালো পায় যে মানুহজন ইমান অনেষ্ট হয়, ইমান সৎ হয়, চ' ইমান ভাল হয়। বাট ইন ৰিয়েলিটি হি হেজ এ চিক্ৰেট উইকনেছ। কিন্তু সেইটো মানুহৰ দেখাটোহে হয়, মানুহৰ যিটো ওপৰে দেখিছে সেইটোহে হয়, বাট ৰিয়েলিটি আচলতে তেওঁৰ এটা বহুত ডাঙৰ চিক্ৰেট আছে। হি ইজ এ প্ৰফেশ্যনেল লক ব্ৰেকাৰ এণ্ড ছেফ ক্ৰেকাৰ। তো তেওঁ কি হয়, প্ৰফেশ্যনেলি তেওঁ মানুহৰ ঘৰত চুৰ কৰে, মানে লকবিলাক ভাঙে, তলাবিলাক ভাঙে, এণ্ড দেন ছেফবিলাক, যিবিলাকত মানুহে বস্তুবিলাক ৰাখি থৈ দিয়ে, ধৰা তোমালোকৰ ঘৰত যেতিয়া ছেফ যিবিলাক থাকে সৰু য'ত মানে তলা মাৰি পেলাই গহনা পাতি থৈ দিয়ে, সেইবিলাক তেওঁ ভাঙাত তেওঁ এক্সপাৰ্ট হয়। Horace robs once a year and with the stolen money he buys the books he loves so much. So Horace কি কৰে, every year প্ৰতি বছৰে তেওঁ এবাৰ এটা চুৰি কৰে, ৰব কৰে, মানুহক চুৰ কৰি পেলাই তেওঁ কি কৰে, সেই চুৰ কৰি যিখিনি পইচা পায় সেই পইচাৰে তেওঁ বুক কিনে, যিবিলাক বুক পঢ়ি তেওঁ ভাল পায়। He considers himself a good, honest man at heart because he doesn't harm anyone physically and only robs the rich each year. Oh, there should be a T here. Okay, so physically and so তেওঁ নিজকে ভাবে যে তেওঁ যিহেতু বুক পঢ়ি ভাল পায়, এণ্ড তেওঁ ভাবে যে মই বুক কিনিবৰ কাৰণে মই মানুহৰ পৰা ৰব কৰিছোঁ, মানুহৰ পৰা চুৰ কৰিছোঁ মানে, আৰু যিখিনি চুৰ কৰিছোঁ ধনী মানুহৰ পৰা চুৰ কৰিছোঁ। চ' তেওঁ নিজকে বেয়া বুলি নাভাবে, তেওঁ ভাবে মই এতিয়াও
ঠিক পথতে আছো, মই ভালেই হয়, কাৰণ মই ধনী মানুহৰ পৰা চুৰ কৰো আৰু মই মানুহক কাকো ফিজিকেলি কাকো হাৰ্ট কৰা নাই, ফিজিকেলি কাকো মাৰা নাই, কাকো ক্ষতি কৰা নাই, জাষ্ট মই ধনী মানুহৰ পৰা পইচা চুৰ কৰি মই নিজৰ কিতাপখিনি কিনো বছৰত এবাৰ। That year, Horace carefully plans to rob a wealthy woman's house. তো সেই বছৰ কি হৈছিলে, হৰেছে এটা প্লেন কৰিছিলে, গৰাকী বহুত ধনী ওমেন আছিলে, ধনী এজনী মহিলা আছিলে, তেওঁৰ ঘৰটোত তেওঁ ৰবাৰী কৰি পেলাই চুৰ কৰিব খুজিছিলে, যে চুৰ কৰি পেলাই পইচা ল'ব, চ' তেওঁ এইটো প্লেন কৰিছিলে সেইটো বছৰ। He gathers information, studies the house and notes every detail of its security. তো তেওঁ কি কৰিলে, ঘৰটোৰ বিষয়ে এণ্ড মানুহগৰাকীৰ বিষয়ে, ওমেনজনীৰ বিষয়ে গোটেইখিনি ইনফৰমেশ্যন কালেক্ট কৰিলে, দেন ঘৰটো ষ্টাডি কৰিলে যে ক'ত কি আছে, কোনফালেৰে সোমাব পাৰি, কোনফালেৰে তলা ভাঙিব পাৰি, কেনেকে পাৰি, কিমান চিকিউৰিটি আছে ঘৰটোত। চ' গোটেইখিনি তেওঁ ইনফৰমেশ্যনখিনি গ্যাদাৰ কৰিলে, ইনফৰমেশ্যনখিনি লৈ ল'লে, এণ্ড গোটেইখিনি ডিটেইলছ তেওঁ চিকিউৰিটিৰো গোটেইখিনি ডিটেইলছ লৈ ল'লে। On the day of the robbery, he enters the house confidently. তো যিদিনাখন ৰবাৰী কৰিম বুলি ভাবিলে, আজি মই ষ্টিল কৰিম, আজি মই চুৰ কৰিম, চ' তেওঁ সিদিনাখন গোটেই ইনফৰমেশ্যনখিনি লৈ ল'লে নহয়। তেওঁ মানে পুৰা কনফিডেণ্ট আছিলে, অ'কে মই কনফিডেণ্ট হয়, বিকজ মই এইটো ঘৰৰ গোটেইখিনি ডিটেইলছ মই লৈ লৈছোঁ, গোটেইখিনি চিকিউৰিটিৰ ইনফৰমেশ্যনো মই লৈ লৈছোঁ, গতিকে মই ধৰাত পৰাৰ কোনো চান্সে নাই। সেইকাৰণে তেওঁ ঘৰটোত কনফিডেণ্টলি পুৰা আৰু সোমাই গ'ল। As usual, he works very cautiously, making sure there are no mistakes. So, সদায় নিচিনাকে every year তেওঁ যেনেকে ৰব কৰে, যেনেকে ষ্টিল কৰে মানে, তো তেনেকে তেওঁ পুৰা খুব মানে cautiously, পুৰা সাৱধানেৰে গোটেইখিনি কাম কৰি গৈ আছে, এণ্ড ভাবি আছে যে অ'কে মই কাম কৰি এইখিনি কৰিম, চ' ভালকে কৰিম, এণ্ড যাতে ক'তো ধৰা নপৰোঁ, গোটেইখিনি যাতে কোনো ভুল নহয়, তেনেকে তেওঁ কামখিনি আগবাঢ়ি কৰি গৈ আছে। Just when he is about to open the safe, something unexpected happens. So তেওঁ ভিতৰত গৈ পেলাই যেতিয়া তেওঁ যিটো সেফ হয়, যিটো লকাৰ হয়, লকাৰত য'ত মানে পইচা থৈ দিয়া আছে, তেওঁ পইচা যিটো ভাঙিব ওলাইছে, সেফটো ভাঙি পেলাই খুলিব ওলাইছে, তেতিয়া এটা ঘটনা হৈ গ'ল। কি হ'ল? A young woman enters the room pretending to be the lady of the house. এজনী young woman, এজনী কম বয়সীয়া মহিলা, woman এজনী ৰুমটোত সোমাই আহি পেলাই তেওঁ ক'লে যে তেওঁ সেই ঘৰটোৰ ওনাৰ হয়, মালিক হয়, ওনাৰ হয়। So she catches Horace red-handed and speaks to him confidently. তেওঁ কি কৰিলে, হৰেছক ধৰি পেলাই ক'লে যে অ'কে তুমিতো কামটোত ধৰা পৰিলা, পিছফালৰ পৰা ধৰিছে তেওঁ যে তুমি এইটো চুৰ কৰিব ধৰিছা, এণ্ড মই তোমাক I caught you red-handed, মই তোমাকতো ধৰা পেলালো, এতিয়া তাই গৈ পেলাই পুলিচত খবৰ দি দিব। Instead of panicking, he cleverly takes control of the situation. It should be he. So মানে তাই, no, it is she. ঠিকে আছে একচুৱেলি। চ' তেওঁ ওমেনজনে কি কৰিলে, মানে গোটেই চিটুৱেশ্যনটো কণ্ট্ৰল কৰি ল'লে। ফাৰ্ষ্টতে অলপমান ভয় খোৱা যেন দেখুৱাইছিলে, যে ভয় খাইছে যে ঘৰত মানুহ এটা চুৰ কৰিব আহিছে, এণ্ড তাই অকলে আছে, তো অলপমান ভয় খোৱা যেন হৈছে, মানে এনেকুৱা দেখাইছে। বাট তাৰপিছত চিটুৱেশ্যনটো কণ্ট্ৰল কৰি ল'লে। কেনেকে? She tells Horace that she will not hand him over to the police. তো কৈছিলে যে মই তেওঁক পুলিচত নিদিওঁ, বাট only if he helps her. কৈছে যে মই তোমাক পুলিচত নিদিওঁ যদি তুমি মোক এটা কামত হেল্প কৰি দিয়া। She asks him to open the safe and give her the jewels inside. তো তাই কি ক'লে, হৰেছক ক'লে যে অ'কে তুমি মোক এটা হেল্প কৰিব লাগিব, তেতিয়াহে মই তোমাক যাব দিম, এণ্ড পুলিচক ইনফৰ্ম নকৰোঁ। চ' কি কৈছিলে যে তুমি মোক এই সেফটো অ'পেন কৰি দিয়া, এণ্ড দেন তাৰ ভিতৰত থকা যিখিনি জুৱেলাৰী আছে, যিখিনি গহনা আছে, সেইখিনি মোক দি দিয়া। Horace, believing her to be the owner, feels trapped. Horace ভাবিলে অ'কে তেওঁ মেবি তাৰে পাছৱৰ্ড পাহৰি গৈছে বা কিজ পাহৰি গৈছে, সেইকাৰণে হৰেছে ভাবিলে মই যদি দি দিওঁ তেনেহ'লে মোকো পুলিচত নিদিব, এণ্ড দেন ময়ো বাচি যাম, এণ্ড মেবি মই বেলেগ ঘৰত চুৰ কৰিম, ৰব কৰিম এইটো বছৰ, বাট ইয়াৰে পৰা মই বাচি যাম, এণ্ড দেন মই যাব পাৰিম ছেফলি। হি ডাজ নট ৱান্ট টু বি কট, চ' হি এগ্ৰিজ। চ' সি মানে নিজকে পুলিচত মানে এৰেষ্ট হ'ব নিবিচাৰে অবভিয়াছলি। চ' সেইকাৰণে তেওঁ কি কৰিলে, এগ্ৰি কৰিলে যে ঠিক আছে মই দি দিম এইখিনি, জাষ্ট পুলিচক ইনফৰ্ম নকৰিব। ইউজিং হিজ স্কিলছ হি অপেন্স দ্য ছেফ এণ্ড হেণ্ডছ অভাৰ দ্য জুৱেলছ টু দ্য লেডি। চ' তেওঁ কি কৰিলে, তেওঁৰ যিখিনি
ইনষ্ট্ৰুমেণ্ট আছিলে সেইখিনিৰে লৈ পেলাই যিটো ছেফ আছিলে ছেফটো অ'পেন কৰিলে খুলি পেলাই যিখিনি জুৱেল আছিলে জুৱেলাৰীখিনি তেওঁ দি দিলে লেডিজনীক দ্য woman thanks him and lets him go free তো womanজনীয়ে তেওঁ কি কৰিলে অ'কে থেংক ইউ বুলি ক'লে যে তুমি ছেফটো খুলি পেলাই মোক দি দিলা এইখিনি তো এতিয়া তুমি যাব পাৰা এণ্ড মই পুলিচক ইনফৰ্ম নকৰোঁ চ' সিও হেপ্পী হৈ পেলাই তাৰ পৰা গুচি আহিলে হৰেছ লিভছ দ্য হাউচ ৰিলিভ that he has escaped prison তো হৰেছে তাৰ পৰা গুচি আহিলে ভাবিলে যে অ'কে মই কিবাকে বাচিলো but the twist comes later তো যিটো ষ্টৰীত টুইষ্ট আহিব সেইটো তাৰ পিছতহে ওলাব কি ওলাব হৰেছ soon finds himself arrested not for the robbery he committed but because the real owner of the house reported the theft of her jewels তো যে টুইষ্ট তাৰ পিছতে যিটো টুইষ্ট আহিলে টুইষ্টটো কি হয় যে হৰেছে তাৰ পিছত যেতিয়া ঘৰত আহিলে তাৰ পিছত তাক পুলিচে এৰেষ্ট কৰি লৈ গ'ল কিয় এৰেষ্ট কৰিলে ৰবাৰীৰ কাৰণে নহয় বিকজ সি ৰবাৰী কৰাই নাই এবাৰ ৰবাৰীৰ কাৰণে নহয় কিয় কৰিলে বিকজ দ্য ৰিয়েল অনাৰ অফ দ্য হাউচে যিজনী লেডি হয় ৰিয়েল লেডি ঘৰটোৰ যিটো ৰিয়েল অনাৰ হয় তেওঁ কমপ্লেইন কৰিছে পুলিচত যে সেইখিনি ৰবাৰী তেওঁৰ ঘৰত জুৱেলাৰীখিনি চুৰি হৈছে এণ্ড দেন ইয়াৰ হৰেছৰ গোটেই হেণ্ডৰ প্ৰিণ্টছবিলাক হাতৰ চিনবিলাক তাতে পোৱা গৈছে ইট ইজ দেন ৰিভিল ডেট The woman who tricked Horace was not the lady of the house at all, but an unknown thief disguised cleverly. So, তেতিয়াহে হৰেছে গম পালে যে যিগৰাকী ওমেনক তেওঁ যিখিনি দিছিলে জুৱেলাৰীখিনি চুৰ কৰি পেলাই খুলি পেলাই ছেফটো খুলি তেওঁ আচলতে ঘৰখনৰ অ'নাৰ নাছিলেই তেওঁ হৰেছক সেই ওমেনজনীয়ে হৰেছক ট্ৰিক কৰিলে তেওঁ ট্ৰিক কৰি পেলাই ডিচিভ কৰি পেলাই নিজকে এনেকুৱাকৈ দেখাইছিলে তেওঁ ঘৰখনৰ অ'নাৰ হয় এণ্ড তেওঁ সেইখিনি খুলিব পৰা নাই চ' তেওঁক খুজিছিলে এণ্ড কৈছিলে যে তুমি যদি এইখিনি দিয়া দেন মই তোমাক পুলিচত নগতাও চ' সেইকাৰণে সি দি দিছিলে বাট তেতিয়াহে গম পালে যে তেওঁ সেই ছোৱালীজনীও ওমেনজনীও আৰু এজনী থিফ আছিলে তাৰ নিচিনাই ৰব কৰিব আহিছিলে মানি আৰু জুৱেলাৰী চুৰ কৰিব আহিছিলে বাট হৰেছকে উল্টাই ফচাই থৈ পেলাই গুচি গ'ল শ্বি হেড ফুল হৰেছ ইনটু ষ্টিলিং দ্য জুৱেলছ ফৰ হাৰ ত' হৰেছে জুৱেলখিনি চুৰ কৰিলে তাইৰ কাৰণে চুৰ কৰি দিলে এণ্ড তাই নিজেও বাচি গ'ল হাৰি গ'ল বাট হৰেছে ফচি গ'ল Thus the clever thief Horace, who prided himself on his intelligence, was outsmarted by someone even more cunning. So, হৰেছে যাক যি নিজকে মানে বহুত ক্লেভাৰ বহুত বুদ্ধিয়ক চুৰ বুলি ভাবিছিলে থিপ বুলি ভাবিছিলে যিটো গৰ্ব কৰিবলৈ কথা নহয় বাট তেওঁ ভাবিছিলে যে মই বহুত ক্লেভাৰ হয় মই চব চিটুৱেশ্যনতে হাৰি যাব পাৰোঁ মোৰ ইণ্টেলিজেঞ্চ আছে বাট তেওঁক কোনে আউটস্মাৰ্ট কৰিলে সেই ওমেনজনীয়ে যোন তাতকৈও বেছি ক্লেভাৰ আছিলে যোনে তেওঁক তেনেকৈ ডিচিভ কৰিলে চ' আমি এইটো ষ্টৰীৰ পৰা কি কি শিকিব পাৰোঁ ফাৰ্ষ্ট এপিয়াৰেঞ্চেছ কেন বি ডিচেপ্টিভ ত' এপিয়াৰেঞ্চবিলাক মানুহক ধোকা দিব পাৰে কেন বি মিছলিডিং অভাৰ কনফিডেঞ্চ কেন লিড টু ডাউনফল যিটো অভাৰ কনফিডেঞ্চ হয় মানুহৰ নিজৰ ওপৰত সেইখিনি মানুহে যেতিয়া যিমানেই বেছি গৈ থাকে কনফিডেঞ্চ সিমানে মানুহৰ ডাউনফল হয় চ' মানুহে এটা লিমিটত নিজৰ ওপৰত কনফিডেঞ্চ ৰাখিব লাগে মানুহে ছেল্ফ কনফিডেঞ্চ ৰাখিব লাগে এইটো ডেট ইজ ইম্পৰ্টেণ্ট বাট অভাৰ কনফিডেণ্ট কেতিয়াও হ'ব নালাগে যিটো কৰিলে মানুহে অকল তলতহে গতি কৰিব ইভেন দ্য ক্লেভাৰেষ্ট পাৰ্চন কেন বি ট্ৰিক আমি এইটো শিকিলোঁ যে ইভেন যিজনে নিজকে বহুত ক্লেভাৰ বুলি ভাবে নিজকে বহুত বুজক বুলি ভাবে তেওঁকো কোনোবা এটা টাইমত বেলেগ এজন মানুহে তেওঁতকৈ বেছি উইটি এজন মানুহে তেওঁক হৰুৱাব পাৰে অনেষ্টি ইজ অলৱেজ ছেফাৰ দেন ডিজঅনেষ্টি চ' অনেষ্টি যিকোনো ফৰ্মতে নহওক কিয় আমি কেতিয়াও তাৰ সহায় ল'ব নালাগে আমি সদায় অনেষ্ট হৈ থাকিব লাগে চ' অনেষ্ট হৈ থাকিলে আমি এনেকুৱা চিটুৱেশ্যনত আমি কেতিয়াও ফচিবই নালাগে চ' দিজ আৰ দ্য মেইন morals of the story যিটো আমি ষ্টৰীটোৰ পৰা শিকিছোঁ now let's discuss the themes of the story appearances versus reality people are not always what they seem people মানুহক আমি যেনেকৈ দেখা পাওঁ বাহিৰত সেইটো কেতিয়াও সদায় সত্য নহয় মানে মানুহৰ ভিতৰখন আমি কেতিয়াও গম নাপাওঁ চ' আমি মানুহক দেখিলে আমি তেওঁলোকক ভাবিব নোৱাৰোঁ যে তেওঁলোক এনেকুৱা হয় তেওঁলোক দেখাত এনেকুৱা হয় চ' ভিতৰতো এনেকুৱা হ'ব সেইটো কেতিয়াও নহয় Horace looks like a respectable gentleman, but he's a thief. So Horaceৰ ক্ষেত্ৰতে যদি এক্সাম্পলটো লৈ লওঁ হৰেছক দেখি পেলাই এনেকুৱা লাগে যে তেওঁ বহুত ৰেচপেক্টেবল জেণ্টেলমেন হয় বহুত অনেষ্ট হয় বাট একচুৱেলি হৰেছ এজন থিফ হয় এজন চোৰ হয় The woman appears to be the owner of the house, but it actually a thief herself. তো এই দুটা এক্সাম্পল লৈ ল'লোঁ আমি কেতিয়াও কেনেকৈ মানুহৰ লুকছটো চাই পেলাই আমি কেতিয়াও ভাবিব নালাগে জাজ কৰিব নালাগে তেওঁ কেনেকুৱা হয় বিকজ
woman যিজনী owner যেন লাগা হৈছিলে তেওঁ ড্ৰেছ আপ চাই পেলাই তেওঁৰ যিখিনি যেনেকৈ কথা কৈছিলে সেইখিনি চাই পেলাই তেওঁক owner যেন লাগিছিলে but actually she was another thief just like Horace. So appearances can be misleading. Irony of overconfidence. Horace prided himself on his careful planning and cleverness. So Horace নিজকে ভাবিছিলে যে তেওঁ বহুত ক্লেভাৰ হয় বিকজ তেওঁ বহুত মানে ধুনীয়াকৈ প্লেনিং কৰিছে চব কথা প্লেনিং কৰি পেলাই গোটেইখিনি কাম কৰিছে এণ্ড প্ৰতি বছৰে কৰি আহিছে এণ্ড তেওঁ কেতিয়াও মানে ধৰাত পৰা নাই চ' তেওঁ নিজকে বহুত মানে নিজকে লৈ বহুত গৰ্বী আছিলে বহুত অহংকাৰ কৰিছিলে যে অ'কে মই বহুত ক্লেভাৰ হয় yet he was cleverly tricked by someone more cunning but লাষ্টত কি হ'ল তেওঁতকেও বেছি এজন কানিং এজন পাৰ্চনৰ আগত তেওঁ হাৰি গ'ল his confidence blinded him to the possibility of deception so তেওঁৰ নিজৰ ওপৰত যিটো অভাৰ কনফিডেন্স আছিলে সেইটোৱে লাষ্টত গৈ পেলাই তেওঁৰ ডাউনফল হৈ গ'ল বিকজ সেইখিনিয়ে তেওঁৰ সন্মুখত এটা মানে তেওঁ ব্লাইণ্ডফুল ৰাখি দিছিলে মানে তেওঁ নিজৰ এনেকুৱা তেওঁ দেখিব পৰা নাছিলে যে তেওঁ মানে ভাবা নাছিলে যে তেওঁতকৈও বেছি কোনোবা বুদ্ধিয়ক থাকিব পাৰে যোনে তেওঁক ট্ৰিক কৰিব পাৰে চ' সেইকাৰণে তেওঁ যিটো ভাবা নাছিলে সেইকাৰণে তেওঁৰ এনেকুৱা ডাউনফল হৈ গ'ল নেক্সট থিম হৈছে deception and trickery. The entire story revolves around tricking and being tricked. So গোটেই ষ্টৰিটো কিহৰ ওপৰত হয় ট্ৰিকিং এণ্ড বিং ট্ৰিক কোনোবাই কাৰোবাক ডিচিভ কৰিছে এণ্ড কোনোবাই কাৰোবাক ঠগাইছে এণ্ড কোনোবাই ঠগন খাইছে Horace deceives society by pretending to be respectable. So Horace নিজৰ societyখনক সমাজখনক ঠগিছে যে এনেকুৱাকে দেখাইছে যে তেওঁ যিটো নহয় তেওঁ সেইটোহে নিজকে দেখাইছে যে মই এনেকুৱা হয় বাট একচুৱেলি তেওঁ নহয় তেওঁ নিজকে ভাল বুলি দেখাইছে বাট তেওঁ একচুৱেলি এজন thief হয় The lady deceives Horace by pretending to be the owner of the house. So লেডিজনীও হৰেছক ঠগালে যে নিজকে owner হিচাপে দেখুৱাই পেলাই That is deception and trickery. Next, justice and morality. Though Horace believed he was harmless, crime still leads to punishment. So, justice and morality ওপৰতো এটা থিম আমি ষ্টৰিটোত দেখা পাওঁ কেনেকে হৰেছে বিলিভ কৰিছিলে যে তেওঁ হাৰ্মলেছ হয় তেওঁ ভাবিছিলে যে মই যেহেতু কাৰো ফিজিক্যালি কাকো এবিউজ কৰা নাই ফিজিক্যালি কাকো মাৰা নাই ক্ষতি কৰা নাই তো মই হাৰ্মলেছ হয় মই কাৰো বেয়া কৰিবই নোৱাৰো মই অনেষ্ট হয় বাট একচুৱেলি কি হয় সেইটো এটা ক্ৰাইম হয় ৰবাৰীটো যদিও ফিজিক্যালি কাকো ক্ষতি কৰা নাই তথাপিও তেওঁ বেলেগৰ কষ্টৰে উপাৰ্জন কৰা পইচা তেওঁ চুৰ কৰি পেলাই তেওঁ কি কৰে সেইটো নিজৰ কাৰণে লয় নিজৰ গেইনৰ কাৰণে লয় যিটো এটা ষ্টিল আ ক্ৰাইম ৰাইট চ' সেইকাৰণে তাৰ পানিছমেণ্টটো সদায় থাকিবই দ্য ষ্টৰি shows that dishonesty eventually causes downfall তো ষ্টৰিটোৱে এইটো দেখাইছে যে আমি যেতিয়া অসৎ উপায় বাছি লওঁ এটা সেইটো বাছি ল'লে আমাৰ সদায় ডাউনফল হ'বই আমি সদায় তলত নামি যাবই লাগিব আমাৰ এদিন পতন হ'বই চ' আমি কেতিয়াও ডিজনেষ্টিৰ আমি অসৎ পথ কেতিয়াও বাচিব নালাগে আমি সদায় সৎ পথত যাব লাগে That is another theme. Cleverness and presence of mind. Cleverness and presence of mind. The story highlights how presence of mind can turn situations. So, storyটোৱে কি দেখাইছে যে মানুহৰ presence of mind, তাৎক্ষণিক বুদ্ধিৰে মানুহে কেনেকৈ situation এটা যিকোনো ধৰণৰ situation এটা মানুহে চেঞ্জ কৰি দিব পাৰে সেইটো এটা দেখুৱাইছে Horace is intelligent but the lady shows greater quick-wittedness. So, Horaceও intelligent হয় but লেডিজনী woman আছিলে তাই বেছি ক্লেভাৰ হয় বেছি হৰেছতকৈও বেছি তেওঁৰ বুদ্ধি আছে So these were the themes of the story appearance and reality irony of overconfidence deception and trickery justice and morality cleverness and presence of mind Now let's discuss the characters of the story First is Horace Denby A 50-year-old respectable-looking gentleman, outwardly polite, quiet, and book-loving. So Horace was a 50-year-old respectable-looking gentleman. So 50-year-old gentleman, I mean respectable-looking বুলি কিয় ক'ব লাগিব because তেওঁ তেনেকুৱা actually নহয় but তেওঁ তেনেকুৱা বুলি সমাজে ভাবে society ভাবে তেওঁ তেনেকুৱা এটা ইমেজ মানুহৰ সন্মুখত ৰাখিছে যাতে he can deceive people সেইকাৰণে আমি respectable-looking বুলি ক'ব লাগিব আমি respectable gentleman বুলি ক'ব নোৱাৰো Next, outwardly polite, quiet, and book-loving. তেওঁ কি আছিলে মানুহক সদায় politely কথা কয়, and then quiet, সদায় মনে
শান্ত মনৰ, হিংস্ৰ নহয়, সদায় শান্ত মনৰ, এগ্ৰেছিভ নহয়, এণ্ড তেওঁ বুক বহুত ভাল পায়, বুক পঢ়ি বহুতেই ভাল পায়। হিডেন চাইড, তেওঁৰ হিডেন চাইডটো কি হয়? আ প্ৰফেশ্যনেল লক ব্ৰেকাৰ হু ৰবছ ওৱান্স আ ইয়াৰ টু বাই ৰেয়াৰ এণ্ড এক্সপেঞ্চিভ বুকছ। তেওঁ কি হয়? এজন প্ৰফেশ্যনেল লক ব্ৰেকাৰ হয়, মানে তেওঁ এভৰি ইয়াৰ এটা কি কৰে, ধনী মানুহৰ ঘৰত গৈ পেলাই যিখিনি ছেফ হয়, যিখিনি লকাৰ হয়, সেইবিলাক ব্ৰেক কৰে, সেইবিলাক ভাঙে, আৰু ভাঙি পেলাই তাহাঁতৰ এক্সপেঞ্চিভ বস্তুখিনি কিনে, এণ্ড দেন এক্সপেঞ্চিভ বস্তুখিনি চুৰ কৰে, মানি হওক, জুৱেলাৰী হওক, এইখিনি চুৰ কৰে, এণ্ড চুৰ কৰি পেলাই তেওঁৰ নিজৰ কাৰণে বুকছ কিনে। তেওঁৰ স্কিলবিলাক কি হৈছে? হি ইজ ভেৰি ক্লেভাৰ, কচিয়াছ এণ্ড মেটিকুলাছ ইন প্লেনিং ৰবাৰিজ। তেওঁ এইখিনি স্কিল বুলি আমি ক'ব পাৰোঁ বিকজ তেওঁ যিখিনি চুৰ কৰে, ৰবাৰী কৰোঁতে তেওঁ বহুত কচিয়াছলি কৰে, পুৰা প্লেনিং কৰে, লাইক পুৰা ডিটেইলত প্লেনিং কৰে, ক্লেভাৰলি কৰে, মানে ইচ এণ্ড এভৰি ডিটেইল তেওঁ চাই, গোটেইখিনি চালি জাৰি চাই যে এইখিনি চিকিউৰিটি কি আছে, এণ্ড দেন এইখিনি গোটেই ঘৰটোত কোন কোন আছে, কোনফালে যাব লাগিব, কোনফালে গ'লে ধৰা নপৰোঁ, গোটেইখিনি তেওঁ ৰবাৰী কৰাৰ আগত প্লেনিং কৰি লয়। এইখিনি তেওঁৰ স্কিল। উইকনেছেছ, অভাৰ কনফিডেণ্ট ইন হিজ অ'ন এবিলিটিজ, ট্ৰাষ্ট এপিয়াৰেঞ্চেছ টু ইজিলি। চ' এই দুটা আমি তেওঁৰ উইকনেছ বুলি ক'ব পাৰোঁ। ফাৰ্ষ্টটো হৈছে তেওঁৰ নিজৰ এবিলিটিৰ ওপৰত অভাৰ কনফিডেঞ্চ, তেওঁ মানে বহুত অভাৰ কনফিডেণ্ট হয়। কনফিডেন্ট হোৱাটো মানুহৰ কাৰণে ইম্পৰ্টেণ্ট হয়, বাট অভাৰ কনফিডেন্ট লিডছ টু ডাউনফল। চ' অভাৰ কনফিডেন্ট আছিলে তেওঁ নিজৰ এবিলিটিৰ ওপৰত, এণ্ড তেওঁ এপিয়াৰেঞ্চটো পটককৈ ট্ৰাষ্ট কৰিছিলে। যিগৰাকী লেডি আছিলে, লেডিগৰাকীক তেওঁ ভাবিছিলে যে, তেওঁৰ এপিয়াৰেঞ্চ দেখি পেলাই ভাবিছিলে যে শ্বি ইজ দ্য অনাৰ অফ দ্য হাউচ, বাট শ্বি ৱাজ একচুৱেলি নট। Irony, though he considered himself harmless and intelligent, he was outsmarted by someone more cunning. তো এইটো আইৰনিটো কি হয় ষ্টৰিটোৰ, যে তেওঁ যিহেতু নিজকে ভাবিছিলে যে তেওঁ হাৰ্মলেছ হয়, যিহেতু তেওঁ কাকো ক্ষতি নকৰে ফিজিকেলি, তো তেওঁ হাৰ্মলেছ হয় এণ্ড বহুত ইণ্টেলিজেণ্ট হয়, বাট লাষ্টত কি হ'ল, তেওঁতকৈ বেছি এজন বুদ্ধিয়ক এগৰাকী ৱমেনৰ হাতত তেওঁ হাৰি গ'ল। চ' কনক্লুজন আমি লিখিব পাৰোঁ আমি যে a blend of intelligence and foolishness, his overconfidence leads to his downfall. চ' তেওঁ মে বি ইণ্টেলিজেঞ্চো হয়, এনেকুৱা ফুলিছনেছো আছে, কিয় আছে? বিকজ আমি ক'ব পাৰোঁ যে তেওঁ অভাৰ কনফিডেঞ্চটোৱে তেওঁৰ মানে অকণমান ফুলিছনেছৰ ওপৰত অকল ফুলিছনেছ বুলি ক'ব পাৰোঁ, যিহেতু তেওঁ নিজৰ ওপৰত বহুত বেছি কনফিডেণ্ট আছিলে, সেইটোৰ কাৰণে তেওঁৰ কি হ'ল, তেওঁৰ ডাউনফল আহি গ'ল। নেক্সট, দ্য য়াং ওমেন, দ্য লেডি থিফ। তো তেওঁ কোন হয়? লেডি থিফজনী। আমি তেওঁৰ নাম কেতিয়াও গম নাপালোঁ। দ্য ৰাইটাৰ ডিড নেভাৰ ৰিভিল হাৰ নেম, বাট উই জাষ্ট ন' দ্য ওমেন এণ্ড হাৰ কেৰেক্টাৰ। শ্বি ৱাজ স্মাৰ্ট, কনফিডেণ্ট এণ্ড বল্ড, পজেছ এজ দ্য অ'নাৰ অফ দ্য হাউচ। চ' তেওঁ এপিয়াৰেঞ্চত কেনেকুৱা আছিলে? তেওঁক দেখি পেলাই এনেকুৱা লাগিছিলে তেওঁ বহুত স্মাৰ্ট হয় এণ্ড দেন কনফিডেণ্ট হয়, বিকজ তেওঁ যেনেকৈ কথা কৈছিলে, কথা কওঁতে আমি গম পাওঁ যে অ'কে শ্বি ইজ দ্য অ'নাৰ অফ দ্য হাউচ, তেনেকুৱাকৈ তেওঁ আহিছিলে ৱমেনজনীয়ে, তেনেকুৱাকৈ হৰেছৰ আগত নিজকে প্ৰেজেণ্ট কৰিছিলে, আৰু যাতে হৰেছে তাক ভাবে যে তেওঁ অ'নাৰ অফ দ্য হাউচ তেনেকৈ। নেক্সট কোৱালিটি, এক্সট্ৰিমলি কুইক উইটেড এণ্ড মেনিপুলেটিভ। তো তেওঁ মানুহক পটককৈ মানে মেনিপুলেট কৰিব পাৰে, এণ্ড দেন তেওঁ পটককৈ কথাবিলাক চেঞ্জ কৰিব পাৰে, বা পটককৈ নিজৰ বুদ্ধিখিনি ইউজ কৰিব পাৰে, মানে তাৎক্ষণিকভাৱে যিকোনো চিটুৱেশ্যনতে তেওঁ হেণ্ডেল কৰি ল'ব পাৰে। শ্বি ৰিমেইনছ কাম এণ্ড টেক্স ফুল কণ্ট্ৰল অফ দ্য চিটুৱেশ্যন। তেওঁ গোটেই চিটুৱেশ্যনটোত তেওঁ একচুৱেলি ৱমেনজনীয়ে সেই ঘৰটো ৰব কৰিব আহিছিলে। অহাৰ পিছত যেতিয়া ইয়াক দেখিলে, আৰু এজনক দেখাৰ পিছত শ্বি বিকেম ভেৰি শ্বি পেনিক। ফাৰ্ষ্টতে মানে বহুত ভয় খাইছিলে যে মই ধৰা পৰিলোঁ, বাট দেন তেওঁ গোটেই চিটুৱেশ্যনটো কণ্ট্ৰল কৰি ল'লে, এণ্ড কণ্ট্ৰল কৰি পেলাই নিজৰ বুদ্ধি ইউজ কৰি পেলাই তেনেকৈ ট্ৰিক কৰি দিলে। শ্বি ফুলছ হৰেছ ইনটু বিলিভিং শ্বি ইজ দ্য মিষ্ট্ৰেছ অফ দ্য হাউচ। চ' তেওঁ হৰেছক আমি অসমীয়াত ক'ব গ'লে মানে ফুল বনালে, মানে বুদ্ধু বনাই পেলাই কি কৰিলে যে বিলিভ কৰালে যে তাই গোটেই হাউচটোৰ মিষ্ট্ৰেছ হয়, গোটেই হাউচটোৰ অ'নাৰ হয়, এণ্ড মেক্স হিম অ'পেন দ্য ছেফ ফৰ হাৰ। এণ্ড হৰেছৰ দ্বাৰাই তেওঁ কি কৰিলে, সেই ছেফটো লকাৰটো অ'পেন কৰিলে, যাতে হৰেছৰ যিখিনি ফিংগাৰ প্ৰিণ্ট হয় তাতে লাগি থাকে, এণ্ড তাই নিজে বাচি যায়। uses her intelligence and presence of mind to commit theft without doing any work herself. তো তাই কি কৰিলে, নিজে নিজৰ ইণ্টেলিজেঞ্চ ইউজ কৰি পেলাই নিজে চিটুৱেশ্যনটোৰ পৰা বাচি হৰেছৰ দ্বাৰা গোটেই কামখিনি কৰাই পেলাই নিজৰে বেনিফিট কৰালে।
A true master of deception, she proves herself more cunning than Horace. তো তাই কি হয় একচুৱেলি হৰেছতকৈ বহুত বেছি ইণ্টেলিজেণ্ট আৰু বহুত বেছি কানিং হয় আমি ষ্টৰিটোৰ পৰা সেইটোৱে গম পাইছোঁ Now the real lady of the house. Real lady of the house কোন আছিলে তেওঁ minor character হয় but she never appears in the story but she is also important কিয় important হয় she never appears in the main scene but is mentioned at the end তেওঁক একেবাৰে লাষ্টত mention কৰা হৈছে her report of the robbery reveals the truth so তেওঁ কিয় important হয় because তেওঁ যিহেতু পুলিচত কমপ্লেইন কৰিছিলে যে মোৰ ঘৰত এনেকুৱা thief হৈছে so sorry excuse me give me a minute so তেওঁ যেহেতু ৰিপৰ্ট কৰিলে ৰিপৰ্ট কৰাৰ পিছতে আমি গম পালো এণ্ড ষ্টৰিটো এইটো ৰিভিল হ'ল যে সেই য়াং ওমেনজনী এজনী ইম্পষ্টাৰ আছিলে এণ্ড ওমেনজনীয়ে হৰেছক ঠগাই পেলাই নিজৰ বেনিফিটৰ কাৰণে হৰেছক ইউজ কৰিলে এণ্ড শ্বি ৱাজ দ্য একচুৱেল থিফ she adds the final twist that completes the irony of the story so তেওঁৰ কাৰণে এই লেডিগৰাকীৰ কাৰণে আমি গম পালো যে ষ্টৰিটোত একচুৱেলি হৈছিল কি হৰেছক কোনে কেনেকে ঠগালে এণ্ড গোটেই ষ্টৰিটোত ফচাই দিলে So these are the characters of the story. First we পঢ়িলো Horace, the lady, and then the owner of the house. এইখিনিয়ে আছিলে আজিৰ কাৰণে in our next class we'll discuss all the question and answers from this chapter তোমালোকে এইখিনি ৰিভাইজ কৰি ল'বা ফাৰ্ষ্টৰ পৰা সামাৰীটো চাবা and then look at the meanings of the difficult words সেইখিনি চাই ল'বা এণ্ড দেন থিমছখিনিও চাই ল'বা এইখিনি যে বুজি পাবা বুজি পোৱাৰ পিছত আমি নেক্সট ভিডিঅ'ত আগবাঢ়িম য'ত আমি ডিছকাছ কৰিম কুৱেশ্যন এণ্ড আনচাৰ্ছবিলাক তাৰপিছত তোমালোকৰ একো ডাউট নাথাকিব এণ্ড দেন তোমালোক গোটেইখিনি ভালদৰে বুজি পাবা চ' চি ইউ ইন আৱাৰ নেক্সট ভিডিঅ' থেংক ইউ